ক্ষণিক পিছতে গুৱাহাটীৰ খানাপাৰাত আৰম্ভ হ'ব প্ৰধানমন্ত্রী মোদীৰ বিশাল জনসভা সম্বোধনৰ প্ৰক্ৰিয়া নমস্কার সুপ্রভাত ইয়া বিগ ব্রেকিং মই কৃপাঞ্জল আৰু ক্ষণিক সময়ৰ পিছতে গুৱাহাটীৰ খানাপাৰাত আৰম্ভ হ'ব প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ বিশাল জনসভা গুৱাহাটীৰ পৰাই অসমত লোকসভা নিৰ্বাচনৰ ৰণডংকা বজাব প্ৰধানমন্ত্রী গৰাকীয়ে খানাপাৰাৰ জনসভাৰ পৰাই মুঠ 11000 প্ৰায় 600 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি তথা আধাৰশিলা স্থাপন কৰিব মোদীয়ে জনসভাত প্ৰায় 1.5 লাখ লোকক সম্বোধন কৰিব মোদীয়ে ইতিমধ্যে খানাপাৰালৈ সোঁত বৈছে বিভিন্ন প্ৰান্তৰ জনতাৰ ৰাজ্যৰ সকলো জিলাৰ পৰা খানাপাৰালৈ জনতাৰ সোঁত বৈছে এই জনসভাৰ পৰাই ৰিমটৰে 498 কোটি টকাৰ কামাখ্যা কৰিডৰৰ আধাৰশিলা তেখেতে স্থাপন কৰিব 3400 কোটি টকাৰ অসমমালা 2ৰ আসনী তেখেতে উদ্বোধন কৰিব নেহৰু ষ্টেডিয়ামৰ আইকনিক প্ৰকল্পৰ আধাৰশিলা কৰাৰ লগতে চন্দ্ৰপুৰত ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বহুমুখী প্ৰকল্পৰ আধাৰশিলা তেখেতে স্থাপন কৰিব 3250 কোটি টকাৰ জিএমচিএইচৰ নতুন চিকিৎসালয় ভৱনৰ আধাৰশিলা স্থাপন কৰিব লগতে করিমগঞ্জ মেডিকেল কলেজৰ আধাৰশিলাও তেখেতে স্থাপন কৰিব আনহাতে গুৱাহাটীৰ বেটকুছিত ইউনিটি মলৰ আধাৰশিলাও স্থাপন কৰিব প্ৰধানমন্ত্রী মোদীয়ে একেদৰে 1.5 লাখ সমবেত হোৱাৰ কথা আছিল জনতা কিন্তু সেয়া বৃদ্ধি পাই 2 লাখতকৈও অধিক হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে জিএমচি প্ৰশাসনে কেইবাটাও ব্যৱস্থাৱলী গ্ৰহণ কৰিছে সেই ব্যৱস্থাৱলীৰ ভিতৰত ইতিমধ্যে দেওবৰীয়া বজাৰখন বেলতলাৰ সেই বজাৰখন নাথাকিব লগতে কেইবাটাও দিশত পথ নিৰ্দেশনা জাৰি কৰা হৈছে 5000 বাহন আহিব গুৱাহাটীলৈ তাৰে 2000 থাকিব টাটা মেজিক বাহন সমান্তৰালকৈ 3000 থাকিব ডাঙৰ বাহন 400খন চিটি বাছ সম্পূৰ্ণৰূপে অকুপাই থাকিব আজি চিটি বাছ পোৱা নাযাব মহানগৰীত এনেধৰণৰ কেতবোৰ নিৰ্দেশনাৰ মাজত এয়া সোঁত বৈ আছে আমি দেখুৱাইছোঁ আপোনাক ইতিমধ্যে বিশাল জনসভা 1.5 লাখ তেওঁলোকে লক্ষ্য বান্ধি লৈছিল বিজেপিয়ে কিন্তু ইয়াৰ পৰৱৰ্তী সময়ত 2 লাখতকৈ বেছি হোৱাৰ সম্ভাৱনা পূৰ্ণ মাত্ৰাই আছে গতিকে দেৱালসমূহ ভাঙি পেলোৱা হৈছে বিশাল কৰি দিয়া হৈছে LED স্ক্ৰীণ লগোৱা হৈছে বক্স লগোৱা হৈছে ছাউণ্ড বক্স সকলোফালে যাতে প্ৰধানমন্ত্ৰীগৰাকীক ওচৰৰ পৰা চোৱাৰ দৰে সকলোৱে অনুভৱ কৰে সকলোৱে যাতে তেওঁ কোৱা প্ৰতিটো কথাই শুনা পায় আৰু এয়া কটকটীয়া নিৰাপত্তাৰ মাজত এনেকৈ অব্যাহত আছে এতিয়া জনতাৰ সোঁত আৰু এই সন্দৰ্ভত আমি বিস্মিতা গগৈৰ ভাষ্য আগবঢ়াব বিচাৰিছোঁ মই বিজেপিত যোগদান কৰাৰ পিছত চৰকাৰী এই কাৰ্যসূচীটোত প্ৰথমবাৰৰ বাবে আহিছোঁ খুবেই ভাল লাগিছে কাৰণ বিগত সময়ত আমি বিৰোধী দলত আছিলোঁ যদিও উন্নয়নৰ এই কথা বতৰাবিলাক আমি নিজে জানি শুনিও মানে বিৰোধ কৰি আছিলোঁ অন্তৰৰ পৰা নাথাকিলেও আমি বিৰোধ কৰি আছিলোঁ এতিয়া ভাল লাগিছে যে দেখা শুনাকৈ আমি এই চৰকাৰৰ যিবিলাক উন্নয়নমুখী কাম সেই কামবিলাকত আমি উন্নয়নৰ ধাৰাটোত একাত্ম হ'ব পাৰিছোঁ ভাল লাগিছে অসমবাসী অতি উৎফুল্লিত প্ৰধানমন্ত্ৰী ডাঙৰীয়া বাৰে বাৰে আমাৰ তালৈ আহি আছে আমি দেখিলোঁ স্বাধীনতা কালৰ পিছত এগৰাকী প্ৰধানমন্ত্ৰী যিগৰাকীয়ে অসমৰ প্ৰতি থকা দৰদ টান মৰম চেনেহ আৰু বহুবাৰ আহিলে এইবাৰো তেখেতে আহি আমাক বহু উপহাৰ দিব যোৱাকালি আমি তেখেতক আদৰিলোঁ কিন্তু ৰাস্তাৰ দুয়োকাষে স্বতঃস্ফূৰ্তভাৱে ৰাইজে যেনেকৈ তেখেতক আদৰিলে এইখিনিয়ে বুজি পালোঁ যে অসমবাসী ৰাইজে মোদী ডাঙৰীয়া কিমান ভাল পায় আমিতো ভাল পাওঁৱেই আৰু তেখেতে অসমবাসীক বহুত ভাল পায় সেইকাৰণে বাৰে বাৰে অসমলৈ আহে আৰু বহু উপহাৰ আমাক দি থৈ যায় না আজি আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকল যথেষ্ট উৎসাহী হৈ আছে প্ৰধানমন্ত্ৰীৰ মাৰ্গদৰ্শনৰ পিছতেই আমাৰ ৰণৰংগা সঁচাকৈ বাজিবই লোকসভাৰ কাৰণে আমি চবেই উৎসাহী আৰু 2 লাখৰ অধিক সমাগম আজি হ'ব আৰু যথেষ্ট উৎসাহী আমি আৰু সেয়া আমি একাধাৰে আপোনাক আগবঢ়ালোঁ বিস্মিতা গগৈ নতুনকৈ বিজেপিত যোগদান কৰা কুইন ওজা সাংসদ আৰু জুৰি শৰ্মা বৰদলৈ তিনিওগৰাকীৰ ভাষ্য ইতিমধ্যে আগবঢ়াইছোঁ এনেধৰণে এতিয়া জনতাৰ সোঁত আমি দেখুৱাইছোঁ খানাপাৰাত এয়া জনতাই প্ৰৱেশ কৰি আছে বিশাল জনসভা 1.5 লাখাধিক তেখেত তেওঁলোকৰ আছিল টাৰ্গেট কিন্তু সেয়া হয়তো 2 লাখৰো ওচৰা ওচৰি যাব পাৰে শেহতীয়া আৰু কি কি খবৰ আমাৰ সৈতে তিনিগৰাকীকৈ সাংবাদিক এই মুহূৰ্তত সংযুক্ত হৈ আছে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আৰু দীপাংকৰ তিনিওগৰাকীৰ সৈতে আমি কথা পাতিবলৈ যত্নপৰ হৈ থাকিম বিপুল প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ জৰিয়তে আমি শেহতীয়া খবৰৰ বিষয়ে জানিব বিচাৰিম
হয়, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেখেতে এই মুহূৰ্তত কন্যাধৰা অতিথিশালাত আছে আৰু কিছু সময় পিছতে 11 বজাৰ লগে লগে এই খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত যি জনসভা আছে আৰু এক প্ৰকাৰ ক'ব পাৰি লোকসভা নিৰ্বাচন যিহেতু এপ্ৰিল মাহত হ'ব, গতিকে সেই লোকসভা নিৰ্বাচনৰ ৰণশিঙা বজাব। এই মুহূৰ্তত এই সভাখনলৈকে আহি আছে অসমৰ 126টা বিধানসভা সমষ্টিৰ প্ৰতিটো সমষ্টিৰ প্ৰায় তেওঁলোকৰ বিজেপিৰ নেতাকৰ্মীসকল। আমি ইতিমধ্যে দেখিলোঁ যে বিজেপিৰ বহুসংখ্যক মন্ত্ৰী বিধায়ক তেখেতসকলে প্ৰৱেশ কৰিছে আৰু এইমাত্ৰ এই মুহূৰ্তত আমি মৰিগাঁও বিধানসভা সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰী তেখেতক পাইছোঁ। তেখেতক আঁচনি লৈ আছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ কাৰণে আজি ভাল হ'ব, গতিকে অসমৰ ৰাইজৰ কাৰণে আহিছে আৰু ৰাইজে সকলোৱে আপোনালোকক ধন্যবাদ দিব লাগিব অসমৰ ৰাইজৰ কাৰণে। গতিকে এইকাৰণে আমি মাননীয় প্ৰধানমন্ত্ৰীক ধন্যবাদ দিছোঁ যে তেখেতে অসমৰ কাৰণে আজি বহু ধৰণৰ তেখেতে আঁচনি আজি হেৰি কৰিব। এটা কথা যি কৈ থকা হৈছিলে বিজেপিৰ ফালৰ পৰা বিশেষকৈ যে 11+ 11.5খন আসন, কিন্তু এতিয়া মোদী যেতিয়া আহিব, মোদী হেতু মুমকিন হে যিটো শ্লোগান সেইটো পৰিণত হ'বলৈ গৈ আছে নেকি, মানে 12+ হোৱাৰ চান্স আছে নেকি? হোৱা সম্ভাৱনা কি ক'ব? মোৰ ব্যক্তিগত এইটো অপিনিয়ন, নগাঁও সম্পৰ্কত হোৱা সম্ভাৱনীয় কিমান হ'ব পাৰে? এতিয়া নগাঁও যদি UDF প্ৰাৰ্থী দিয়ে তেতিয়াহ'লে আমি বিজেপি জয় নিশ্চিত। যদি প্ৰাৰ্থী AIUDFয়ে দিয়ে তেনেহ'লে বিজেপিয়ে জয় হ'ব। ৰমাকান্ত দেউৰীয়ে নৰেন্দ্ৰ মোদীৰ জনসভালৈ আহিছে আৰু তেনে ক্ষেত্ৰত তেওঁ মন্তব্য আগবঢ়াইছে। পৰিৱেশৰ দৃশ্য আপুনি দেখুৱাই আছে তাৰ পৰা আৰু ইতিমধ্যে এয়া তেওঁলোকৰ জয়ধ্বনি আমি অকণমান সময় শুনাব বিচাৰিছোঁ। হয়, আৰু এবাৰ বলেন আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ। বলেন আপুনি কোনটো প্ৰান্তত আছে, আপোনাৰ পৰাও শেহতীয়া সেই পৰিৱেশৰ বিষয়ে জানিম। সকলোফালে জনসমুদ্ৰ, সকলোফালে ভিতৰত প্ৰৱেশ কৰি আছে এই ইতিমধ্যে কৰ্মকৰ্তাসকল, বিজেপি সমৰ্থকসকল, আপোনাৰ ওচৰলৈ আহিছোঁ। কৃপাঞ্জল, খেলপথাৰৰ ভিতৰভাগত উপস্থিত আছোঁ আৰু সেই ধৰণে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে যিমানে সময় বাগৰিছে সিমানে আচলতে মানুহৰ সোঁত বৃদ্ধি হৈছে আৰু যিসমূহ খালী হৈ থকা চকী সেইসমূহ এই মুহূৰ্তত পূৰণ হোৱাৰ দিশে আগবাঢ়িছে। আৰু সেই ধৰণে যদি কোৱা হয়, আমি যদি চাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক দৃষ্টিকোণেৰে এই সভাখন অত্যন্ত গুৰুত্বপূৰ্ণ হৈ পৰিছে, কাৰণ সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টী নিজৰ শক্তি প্ৰতিষ্ঠা কৰাৰ কাৰণ ক্ষেত্ৰত খানাপাৰাৰ পৰা এক প্ৰকাৰ ৰণদুন্দী বজাব আৰু সেই ধৰণে আচলতে তেখেতসকলে সাজু হৈছে। গতিকে ক'ব পাৰি যে আজিৰ এই সভাখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সভাখন অত্যন্ত গুৰুত্বপূৰ্ণ সভাৰূপে এই মুহূৰ্তত বিবেচিত হৈছে আৰু বিশেষভাৱে আজিৰ সভাখনত কোনবোৰ দিশৰ ওপৰত গুৰুত্ব আৰোপ কৰিব, ইতিমধ্যে কেইবাটাও আধাৰশিলাৰ কথা কোৱা হৈছে, কেইবাখন আঁচনিৰ কথা কোৱা হৈছে, সমান্তৰালভাৱে যিহেতুকে 24 লোকসভা নিৰ্বাচন আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কোনবোৰ দিশেৰে আচলতে অসমবাসীক তেখেতে সম্বোধন কৰিব সেই দিশটো অত্যন্ত গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে। কাৰণ কৃপাঞ্জল যদি চোৱা হয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এয়া হ'ব অসমৰ প্ৰথমটো আগমন আৰু তেখেতৰ এই আগমনৰ ক্ষেত্ৰত নতুন বহু বতৰাল নিশ্চয়ভাৱে অসমবাসীয়ে পাব। ভাস্কৰ শৰ্মা, কি ধৰণে উল্লেখ কৰে আপোনালোকে দৃষ্টি ৰাজনৈতিক দৃষ্টিকোণেৰে কি ধৰণে পাইছে? আপোনালোকে দেখিছে লোকসভা ইলেকশ্যন সমাগত আৰু ৰাম মন্দিৰ নিৰ্মাণৰ পাছত ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া সৰ্বপ্ৰথম গুৱাহাটীলৈ আহিছে, সৰ্বপ্ৰথম গুৱাহাটীলৈ আহিছে, গতিকে যথেষ্ট তাৎপৰ্য বহন কৰিব। বলে ভট্টাচাৰ্য, অকণমান সময় আমি আপোনাক লাইনতে ৰাখিছোঁ। মই দীপাংকৰৰ ওচৰলৈ যাব বিচাৰিছোঁ এই মুহূৰ্তত। দীপাংকৰ, যথেষ্ট ঠেলা হেঁচা দেখিছোঁ আপোনাক, ঠেলা হেঁচা কৰি জনসোঁত বৈ আছে, আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ, জানিব বিচাৰিছোঁ শেহতীয়া কি স্থিতি। নিশ্চয় কৃপাঞ্জল, চৰকাৰে নিজৰ শক্তি দেখুৱাবলৈ আজি এই জনসভাখন আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব তেওঁলোকৰ কাৰণে, কাৰণ 1.5 লাখ লোক, হয়তো পূৰ্বৰ সকলো ৰেকৰ্ড এক প্ৰকাৰ ভংগ হ'ব পাৰে। মই বয়োজ্যেষ্ঠ এগৰাকী আইতাক পাইছোঁ। ক'ৰ পৰা আহিছে আপুনি? আজি মৰিগাঁও জিলাৰ পৰা আহিছোঁ। ক'ৰ পৰা? মৰিগাঁও জিলাৰ পৰা, মৰিগাঁও জিলা। হয়, আগতে হয় আগতে দেখিছিল প্ৰধানমন্ত্ৰী মোদীক আহিছিল নে সভাত নে প্ৰথমবাৰ আহিছে? নাই, ফুৰিয়ে ফুৰোঁ, এয়া মিটিঙত আমি বহুত ঘূৰিছোঁ। আজি কি নতুন বিচাৰিছে প্ৰধানমন্ত্ৰী গৰাকীৰ ভাষণত? আমি ভাষণত ভাল ভাষণ বিচাৰিছোঁ, মোদী চৰকাৰে আমাক যাতে আমাৰ দুখ নিদিয়ে, কষ্ট নাপাওঁ, আমি বৃদ্ধ মানুহ আৰু ৰাইজেও যাতে দুখ নাপাওঁ। কথা পাতো, ক'ৰ পৰা আহিছে? মৰিগাঁও জিলা খবুৱা। আগতে আহিছিল নে এয়া প্ৰথম? প্ৰথম আহিছোঁ। আজি মোদীক চাব আৰু ওচৰৰ পৰা ন? চবে চাম আৰু কেনেকুৱা কেনেকুৱা লাগিছে আজি? বহু ভাল লাগিছে, মোদীক পাম আৰু মোদীৰ কথা শুনিম, ভাল উপদেশ দিব বুলি বহু আশাৰে
আহিছো আ ধন্যবাদ আৰু কৃপাঞ্জল হেয়া প্ৰতিজন বিজেপিৰ বুথ পৰ্যায়ৰ কৰ্মী হওক বা সাধাৰণ জনতাই হওক তেওঁলোকে বহু উৎসুকী প্ৰধানমন্ত্ৰীগৰাকীক ওচৰৰ পৰা দেখিব তেওঁৰ ভাষণ শুনিব কিন্তু অসমবাসীৰ বাবে বা উত্তৰ পূৰ্বাঞ্চলৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ আজিৰ দিনটো কাৰণ 11,600 মুঠ কোটি টকাৰ মুঠ প্ৰকল্প আজি উদ্বোধন হ'ব ভাৰ্চুৱেলি আৰু খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা নিৰ্বাচনীৰ ৰণোদণ্ডী কাৰণ মাত্ৰ মাছত দুমাহ আছে লোকসভা নিৰ্বাচনৰ নিৰ্বাচনলৈ আৰু তাৰ প্ৰাক মুহূৰ্তত ৰাম মন্দিৰ যিটো নিৰ্বাচনী ইছুৱে হওক বিৰোধীয়ে যদি বাৰম্বাৰ কৈ গ'লেও কিন্তু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছতে কিন্তু উত্তৰ পূৰ্বাঞ্চলত প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰথমবাৰৰ বাবে এইবাৰ জনসমুদ্ৰ এক প্ৰকাৰ পৰিৱেশ হ'ব আৰু খানাপাৰাৰ মেইন পইণ্টত উপস্থিত আছোঁ কাৰণ এই পথেৰে প্ৰধানমন্ত্ৰীগৰাকীৰ বাহন আগবাঢ়িব কনভয় আগবাঢ়িব আৰু যি ৰেলী কৰাও হ'ব আৰু ৰেলীৰ মাজেৰে খোলা যি পথ প্ৰধানমন্ত্ৰীগৰাকীক আজি দেখিবলৈ পোৱা যাব খানাপাৰাৰ প্ৰৱেশ দ্বাৰত তেওঁ প্ৰৱেশ কৰিব গতিকে দীপাংকৰ সুন্দৰকৈ সকলো প্ৰৱেশ কৰি আছে আৰু তেওঁলোকৰ মুখৰ হাঁহি তেওঁলোকৰ কথাখিনি আমি শুনি সঁচাই আপ্লুত আপোনাৰ পৰাও আমি আৰু জানি থাকিবলৈ যত্নপৰ হৈ থাকিম তেওঁলোকৰ মনৰ ভাৱ আমি জানি থাকিবলৈ যত্নপৰ হৈ থাকিম কিন্তু বলেন ভট্টাচাৰ্যৰ কথা পাতি আছিল বলেন আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ ভিতৰ ভাগৰ পৰিৱেশ আপুনি দেখুৱাই আছে জনসমুদ্ৰ য'ৰ পৰা বৈছে তাত বিপুল বৰ্মন আছে ভিতৰ ভাগৰ পৰা বলেনে দেখুৱাইছে বাহিৰ ভাগৰ পৰা দীপাংকৰে দেখুৱাই আছে আকৌ এবাৰ বলেন আপোনাৰ ওচৰলৈ আহিছোঁ বিপুল বৰ্মন অকণমান সময় লাইনতে থাকক আমি আমি বলেনৰ সৈতে সংযুক্ত হবলৈ যত্নপৰ হৈ আছো আমি বিপুলৰ সৈতে সংযুক্ত হওঁ এবাৰ বিপুল আপোনাৰ ওচৰলৈ আহিছো পুনৰবাৰ জনসমুদ্ৰ দেখা গৈছে জনসোঁত বৈ আছে হয় আমি পোনে পোনে যিসকল অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোক আমি তেওঁলোকৰ এই পৰিৱেশ দেখুৱাইছোঁ তেখেতসকলে মই কৈছোঁ 126টা সমষ্টি আছে আৰু সমষ্টিৰ ভিতৰতে এনেধৰণে প্ৰত্যেকটো সমষ্টিৰ পৰা লোকসকল আহিছে আৰু আমি দেখিছোঁ যে যিসকল সমষ্টিৰ নেতাসকলো আহিছে আৰু ইয়াতে আমি বৰখলা সমষ্টিৰ প্ৰাক্তন বিধায়ক কিশোৰনাথ ডাঙৰীয়া আপোনাৰ লাইভত বিচাৰিছোঁ হয় আজি মোদী ডাঙৰীয়াৰ এই কাৰ্যসূচী কি ক'ব মোদী ডাঙৰীয়া কাৰ্যসূচীত গোটেই অসমবাসী ইমান খুশি হৈছে আজি তাৰ ৰাইজৰ ভিতৰত দেখিবলৈ আমি পাইছোঁ গোটেই অসমৰ কোনে কোনে পৰা চুকে চুকে পৰা কালিৰ পৰা ৰাইজে আহি আছে এইটো মানে অহাৰ এটাই মাত্ৰ কাৰণ যে মোদীজীয়ে সকলোকে ভাল পায় আৰু তাৰ ওপৰত আপোনাৰ নামত এখন দলং উদ্বোধন কৰিছে মুখ্যমন্ত্ৰীয়ে সেইটো কি ক'ব হয় মোৰ নামত দলং এখন হৈছে এইটো বৰাকবেলিত হৈছে কাছাৰত আমাৰ বৰখলা সমষ্টিত হৈছে যাৰ বাবে আমাৰ মুখ্যমন্ত্ৰী মহোদয়কো মই বহুত বহুত ধন্যবাদ দিছোঁ তাৰ বাবে দলঙৰ নামখন কিশোৰ সেতু হয় এখেত বৰখলা সমষ্টিৰ প্ৰাক্তন বিধায়ক আজি আপুনিও এই কাৰ্যসূচীলৈ আহিছে কি ক'ব ভাল লাগিছে শ্ৰীযুত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছে ইয়াৰ আগত ইমান প্ৰধানমন্ত্ৰী কোনো অসমত অহা নাছিলে বা থকা নাছিলে এইটো আমাৰ কাৰণে এটা মানে আপোনাৰ এই উন্নয়নৰ এটা চাইন আৰু এইটোত দেখা যায় তেওঁ আমাৰ নৰ্থ ইষ্ট বা অসমৰ মানুহ কিমান মৰম কৰে বা নৰ্থ ইষ্ট মানুহ কিমান মৰম কৰে তেখেতে আহিছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সময়ত যি উন্নতি হৈছে ৰোড ব্ৰিজ বা বিভিন্ন ধৰণৰ চাকৰি আৰু যি ধৰণে মানুহ আগবাঢ়ি গৈছে এইটো এটা এটা আপোনাৰ ইতিহাসক এনেকুৱা এটা বস্তু হৈছে আমি আশা কৰোঁ তেওঁৰ সময়ত বহুত উন্নতি হ'ব এইটো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী তেখেতৰ আগমনে স্বাভাৱিকতে যথেষ্ট উৎসাহী হৈ আছে দেখিছে হিলদোল ভাঙি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণে যথেষ্ট সংখ্যক লোক তেওঁলোক আহিছে আমি দেখিছোঁ যে কেইবাজনো সাংসদ ইতিমধ্যে ভিতৰত প্ৰৱেশ কৰিছে তাৰ ভিতৰত কুইনজা গৈছে কৃপানাথ মাল্লা হৰেণ সিং বে পবিত্ৰ মাৰ্ঘেৰিটা তেনাৰ মন্ত্ৰী বিধায়কসকল তেখেতসকল গৈছে আৰু আপুনি যিফালে চাই সেইফালে হাজাৰ হাজাৰ লোক বিশেষ বিজেপিৰ যি তৃণমূলৰ কৰ্মী নেতা সকলো আজি এই প্ৰধানমন্ত্ৰীৰ যি কাৰ্যসূচী কাৰ্যসূচীৰ কাৰণে আহিছে আৰু আমি প্ৰত্যেকজন নেতা বা কৰ্মী তেখেতসকলৰ মনৰ ভাৱ আমি জানিব পাৰিছোঁ আৰু আপোনাৰ মনোজ বৰুৱা এই সময়ত আহিছে এজনে পূবলৈ চাইছে এজন পশ্চিমলৈ চাইছে এনেকুৱা ধৰণে ভাৰতবৰ্ষৰ নিচিনা এখন দেশত অৰ্গেনাইজ কৰিব পাৰে নেকি দিল্লীত যদি আমাৰ ভাৰতীয় জনতা পাৰ্টি মোদী যদি দিল্লীত টেবুল এখনৰ ওপৰত উঠি দিয়ে তেতিয়া আমাৰ শদিয়াত দেখিব মানুহ টেবুল এখনৰ ওপৰত উঠি দিছে আমাৰ কমাণ্ডিং আমাৰ ছিষ্টেমটোৱে হ'ল তেনেকুৱা এই গোটেই কথাটো আগত ৰাখি কংগ্ৰেছ দলে এতিয়া যদি ভাবে যে আমি কিবা কৰিম চৌবিছত এইটো মুগীৰ লাগিছে হাচিন স্বপ্নে আৰু মই কংগ্ৰেছ দলক এটা কথা উপদেশ দিছোঁ এইবোৰ চব বাদ দিয়ক এতিয়াৰ পৰা খুব ভালকৈ যদি কষ্ট কৰিব পাৰে ভালকৈ লাগিব পাৰে চৌবিছত ভাল অপজিচন এটা হ'ব পাৰিব আৰু ২৯ ভাল অপজিচন এটা হ'ব পাৰিব
তার আগতে কিন্তু এইবর কথা চিন্তা করে লাভ নাই। যদি থানবান হয়ে কাম করে 29তো বিলীন হয়ে যাব, মানে 26র আশা করেছে। তেখেতকলে কৈছে যে 24ত মিত্রতা থাকিব, 26তো থাকিব, করে 26লকে আশা করেছে। মানে মই আপনার কইছো যে সিসা ভাঙিলে যিমান এডিসিভ লগাওক, যিমান এথা লগাওক, ই কেতিয়াও জোড়া নালাগে। কংগ্রেসৰ ইজন নেতাই সিজনলে পূবলে চাইছে, এজনে পশ্চিমলে চাইছে, এজনে উত্তরে চাইছে, এজন দক্ষিণলে চাইছে। এই ব্যবস্থার পাছত ভারতবর্ষর নিচিনা 130-132 কোটি মানুষ থকা এখন দেশত এই ধরনের অর্গানাইজ করে পেলায় প্রধানমন্ত্রী গাদি দখল করা এই সম্ভব নহয়। এই একমাত্র সম্ভব মোদি হাইট মুমকিন হয়। মোদি ডাঙরিয়ায় কিমান হোমওয়ার্ক করে কিমান কষ্ট করে আজি গোটেই বস্তুটো দলৰ অৰ্গেনাইজেশ্যনটো এটা গতি দিছে, এমুঠি কৰিছে, কিমান কষ্ট কৰি কোনো কন্ট্ৰভাৰ্চি নোহোৱাকে আৰু সেইটোক ভাঙি আকৌ অতিক্ৰম কৰি যাব। নতুন উন্নয়নৰ বাৰ্তা লৈ আমি সকলো ইয়াত একত্ৰিত হৈছোঁ তেখেতক স্বাগতম জনাবলৈ। আৰু তেখেতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ বাবে যি পদক্ষেপ লৈছে, সেই পদক্ষেপক আমি সমর্থন করব। ধন্যবাদ। এয়া আছে সিদ্ধার্থ ভট্টাচার্য, পূব গুৱাহাটী সমষ্টিৰ বিধায়ক, প্রাক্তন শিক্ষামন্ত্রী। আর এবার আমি ভিতর যখন পথেরে এই বিজেপি কর্মী সকল তেখেতসকলে প্রবেশ করেছে সেই পরিবেশ আমি দেখাই আছো। আর ইয়াতে আমি কিছু সময় আগতে দেখিলো যে আপনার কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী সদস্য তেখেতর নেতৃত্বত যখন ইএম আছে তেওঁলোকো আহিছে, আর বাকি সাংসদ সকল গৈছে, বিধায়ক সকল গৈছে, বিজেপি দলের নেতা কর্মী সকল গৈছে। আর বাইদেউ আপনারা কোর আহিছে? উত্তর অভয়াপুরী সমষ্টির পৰা আহিছে, যিটো সমষ্টি আপোনাৰ বৰ্তমান সময়ত কংগ্ৰেছৰ দখলত আছে, বাতেন খণ্ডকাৰ, সেই সমষ্টিৰ পৰা আহিছে। ইয়াতে আমি দেখিছোঁ আৰু অন্যান্য নেতাসকল ইয়াত আহিছে। ৰূপজ্যোতি কুৰ্মীক দেখিছোঁ যে তেখেত মৰিয়নি সমষ্টিৰ বিজেপি বিধায়ক, রাইজে আঁতৰত থাকি এটা সুন্দৰ সমাজ বিচাৰিছে, যাৰ কাৰণে ৰাইজে সুত বৈছে। আজি মই আকৌ পুনৰ ক'ব বিচাৰিছোঁ, শেহতীয়াকৈ পৌৰসভা পৌৰনিকা নিৰ্বাচনেই হওক, স্বায়ত্ব পৰিষদসমূহ নিৰ্বাচনতে হওক, শেহতীয়াকৈ যদি আমি চাওঁ ডিমাচা নিৰ্বাচনতে হওক, সকলোতে ভাৰতীয় জনতা পাৰ্টীৰ বিপুল জয়। আৰু শেহতীয়াকৈ কেওটা ৰাজ্যত বিপুল জয়ে প্ৰমাণ কৰিছে যে ৰাইজ আশ্বস্ত হৈছে যে এখন চৰকাৰে সুৰক্ষা দিছে, ভাৰতীয় জনতা পাৰ্টীৰ মাননীয় দেশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত ৰাইজে নিৰাপত্তা পাইছে। আৰু নিৰাপত্তা, শান্তি আৰু বিকাশৰ কাৰণে, উন্নয়নৰ কাৰণে আজি ৰাইজৰ এই হয়। আমি ইয়াত দেখিছোঁ আৰু কেইবাখনো ইয়াত ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ পৰা যথেষ্টখিনি লোক আহিছে। আমাৰ অমৰদেশ্বৰ ডাঙৰীয়া পুনৰ আমি পাইছোঁ এবাৰ লাইভত পোনপটীয়া সম্প্ৰচাৰ। আপোনালোকে কাৰ্বি আংলঙৰ পৰা আহিছে, অকণমান জনাওক। হেল্ল', কাৰ্বি আংলঙৰ পৰা আমি আহিছোঁ আৰু প্ৰাইম মিনিষ্টাৰৰ প্ৰগ্ৰাম এলাইনমেণ্ট কিছুৰ অসমৰ পৰা মানুহ হৈছে 2 লাখৰ ওপৰ মানুহ আহিব। আৰু প্ৰত্যেকজন কাৰ্যকৰ্তাই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ভাষণ অতি আগ্ৰহেৰে শুনিবলৈ ইচ্ছুক হৈ আছে। আমাৰ ইচ্ছা আছে যে অসমত কংগ্ৰেছ মুক্ত এখন চৰকাৰ কৰাৰ, তাৰে এটা প্ৰাৰম্ভিক কাম। আৰু আপোনালোকে অকণমান সময় ধৈৰ্য ধৰক, এতিয়া মানুহবিলাক আহি আছে, আমি মানে ভালকৈ কথা পাতিব পৰা নাই। আজিৰ পৰা লোকসভা নিৰ্বাচনৰ একেবাৰে আৰম্ভ হৈ গ'ল। আৰু আমি এই দুটা, এটা উন্নয়ন আৰু এটা সংগঠন, দুইটাকে লগত লৈ আমি অনাগত দিনত কংগ্ৰেছ মুক্ত এখন ভাৰত কৰা, অসম কৰাৰ সংকল্প আছে। আজি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অসমলৈ আহি গণসমাৱেশৰ ভাষণ প্ৰদান কৰিব আৰু অসমৰ ৰাইজৰ কাৰণে যথেষ্ট উপহাৰ দিব। গতিকে আজি এটা খুব শুভ দিন আৰু ভাল দিন যে ৰামলালা প্ৰতিষ্ঠা কৰাৰ পিছত প্ৰথম মোদী ডাঙৰীয়া অসমত প্ৰৱেশ কৰিছে, অসমৰ ভূমিত যোৱাকালি আহি পাইছে আৰু আজি এই বিশাল জনগণৰ সন্মুখত তেখেতে ভাষণ প্ৰদান কৰিব। অসমৰ উন্নয়নৰ বাবে যথেষ্ট সংখ্যক আশাৰ বতৰালৈ আহিছে। গতিকে আমি আশা কৰিছোঁ অসমৰ জনসাধাৰণে বিজেপি চৰকাৰ পুনৰ ভাৰতবৰ্ষত অহাৰ বাবে বা মোদী ডাঙৰীয়াই তৃতীয়টো কাৰ্যকাল পুনৰ শাসনৰ গাদী লোৱাৰ বাবে যি বিষয় ইতিমধ্যে সমগ্র ভারতবর্ষ উত্থাপন হয়েছে, এই সকল কথার কারণে অসমৰ পৰাই আমি ক'ব খুজিছোঁ
যে নরেন্দ্র মোদী ডাঙরিয়ায় ভারতবর্ষক একটা বিশেষ স্থান প্রতিষ্ঠা করলে উন্নয়নের ত্বরান্বিত করার বাবে যা কেবা বছর ধরে যথেষ্ট কার্যসূচী লৈছে। গতিকে এইটো এটা আমার কারণে সৌভাগ্য যে রামলালা প্রতিষ্ঠার পিছত প্রথম তখেতে পদার্পণ করেছে আর জনসাধারণের স্বার্থত তখেতে যথেষ্ট আশার বতরা লই আছে, এইটো আটাইতকৈ ডাঙর কথা। ধন্যবাদ জানাইছো কৃপাঞ্জল। মই প্রথমে ডাঙর একটা খবর দিম যে এই মুহূর্তত যে উজনি অসমৰ পৰা অর্থাৎ উজনির পৰা যিসকল রাইজ যিসকল লোকে এই জনসভাত তেওঁলোকে অংশগ্রহণ করার উদ্দেশ্যে আহিছে তেওঁলোকক বাসসমূহত কিছু বাধা আরোপ করা হয়েছে প্রবেশের ক্ষেত্রে, কারণ VIP VVIPর স্বার্থত কিছু আরক্ষীর একটা রণকৌশল যে কিদরে যাতে এক ধরনের অপ্রীতিকর পরিবেশ যাতে সৃষ্টি নহোক তার প্রতি লক্ষ্য রাখিছে। কিন্তু সরকার প্রশাসনের সরকারে প্রশাসনক একটা অনুরোধ জানাইছে যে বাসসমূহ ভিতর আহিবলৈ দিয়ক, কারণ সাধারণ জনতার খোজকাড়ি অহাত এক প্রকার অসুবিধার সম্মুখীন হয়েছে তেওঁলোকে। গতিকে এই ক্ষেত্রে কিছু অল্প খেলিমেলি দেখিবলৈ পোৱা গৈছে, কিন্তু সম্পূর্ণ সুচারুরূপে কিন্তু এই মুহূর্ত বর্তমান আহি আছে। নিশ্চয় দীপাঙ্কর, আপনি বাহিরের পর সেই পরিবেশ আমাকে দেখাইছে, অল্প সময়ের পাশতে সেইফালেরই প্রধানমন্ত্রীগুলো প্রবেশ করব, আনফালে ভিতরভাগের বলেন ভট্টাচার্য আমাক দেখাই আছে, আনফালে আন একটা প্রান্তর আমাক বিপুল বর্মনে দেখাই আছে। আমি তিনিওগী সাংবাদিকর সঙ্গে কথা পাতি থাকি, তিনিওগী সাংবাদিকে আমাক পরিবেশ সমূহ দেখাই থাকবে পুঙ্খানুপুঙ্খভাবে। আমি এটা চমু বাণিজ্যিক বিরতিল যাব বিচার, বিরতির পাছত এই পোনপটীয় সম্প্রচার অব্যাহত থাকবে। ভারতর গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। মালদ্বীপর সেই বীজ সমূহ উপভোগ করবলে পর্যটন ক্ষেত্রর উপরতে নির্ভরশীল এখন দেশ মালদ্বীপ, যত নেকি ভারতর পরাই বহু পরিমাণের রাজহ লাভ করে পর্যটনের ক্ষেত্রখনের পরা মালদ্বীপে। যদি ভারতর পরা পর্যটক যাওয়া বন্ধ হয়ে পড়ে তেতিয়া হলে মালদ্বীপর অর্থনৈতিক অবস্থা শোচনীয় হয়ে পড়ব। কিন্তু শেহতীয়াকৈ চীনের প্ররোচনাত মোহাম্মদ মৈজু নতুন রাষ্ট্রপতিয়ে চীনের প্ররোচনাত কিছু নীতির সালসলনি ঘটাইছে, পরম্পরার সালসলনি ঘটাইছে। নতুন রাষ্ট্রপতি হিসাবে শপথ লয়ে নিয়ম আছিল যে মালদ্বীপর নতুন রাষ্ট্রপতি ভারত ভ্রমণ করব লাগে, কিন্তু সেই পরম্পরা ভঙ্গ করে চীন ভ্রমণ করেছিল মোহাম্মদ মৈজুয়ে। এই কথা দিল্লী কিছু ক্ষুণ্ণ হয়ে আছে, তেনেদরে একটা সংঘাত চলি আছিল আর সেই সংঘাতে তীব্রতর রূপ লাভ করলে যেতাই লাক্ষাদ্বীপর ফটো সোশিয়াল মিডিয়াত প্রধানমন্ত্রী প্রকাশ করলে আর তারপর প্রধানমন্ত্রীগুলি কটু সমালোচনা করলে মালদ্বীপ সরকারে। আর এই সংঘাত এনে পর্যায় পালেগৈ যে সকলেই ধিক্কার দিলে, গরিহনা দিলে মালদ্বীপ সরকারক, আর আনকি দিল্লির বিদেশ মন্ত্রণালয় তলব করা হয়েছিল মালদ্বীপ সরকারের প্রতিনিধিক, তাতেও এই বিষয়টির উপর আলোচনা করা হয়েছিল, আনকি ক্ষমা খুঁজবলে বাধ্য হয়েছিল মালদ্বীপ সরকার। কিন্তু চীনের প্ররোচনাত এনেকা ধরনের কর্মকাণ্ড করে থাকার অভিযোগ উত্থাপন হয়ে আছে, আর শেহতীয়াকৈ এই যে ঘটনা পরিঘটনা সংঘটিত হল, ভারতক সমালোচনা করা হল, মোদীক সমালোচনা করা হল, মোদীক অপমান করা হল, আর তারপিছতেই কেন্দ্রই মালদ্বীপলৈ সাহায্য কর্তন করেছে, আর সেই সাহায্য কর্তন করিয়েই সদ্য ঘোষিত বাজেটত কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে দেশখনলৈ 600 কোটি টাকা দিয়া হব, 600 কোটির আর্থিক সাহায্য প্রদান করা হব বলে আশ্বাস প্রদান করেছে। আর ইয়াতেই এতিয়া বিপদাপন্ন হয়ে উঠিছে মালদ্বীপ সরকার, আর যার বাবে ইয়ার সুযোগ লব বিচাৰিছে পাকিস্তানে, নিজে দেউলিয়া হয়ে থাকা, নিজে আর্থিক সংকটত ডুবি থাকা পাকিস্তানে এতিয়া মালদ্বীপক সহায় করবলৈ ওলাইছে আর্থিকভাবে, যি নেকি যথেষ্ট সমালোচিত হয়েছে ভারতের চিরবৈরী পাকিস্তান। হাইস্কুলত পড়ি থাকতেই পালে শিক্ষকর চাকরি, শিবসাগর জিলা শিক্ষা বিভাগত লাভুত নাসরুত কাণ্ড, 15 বছর বয়সতে পালে শিক্ষকর চাকরি। গুৱাহাটী উচ্চ ন্যায়ালয়ত উন্মোচিত হল শিক্ষা বিভাগর লাজ লগা স্বরূপ, বয়স জালিয়াতিরে চাকরি লওয়া শিক্ষকর বিরুদ্ধে কঠোর গুৱাহাটী উচ্চ ন্যায়ালয়। শিবসাগর জিলার শিক্ষক কেলেঙ্কারীক লৈ কঠোর হয়েছে গুৱাহাটী উচ্চ ন্যায়ালয়। জিলাখনত শিক্ষক নিযুক্তির ক্ষেত্রত হওয়া অনিয়মক লৈ 2020 চনতে উচ্চ ন্যায়ালয়ের দ্বারস্থ হয়েছিল আমগুৰি নবনির্মাণ সমিতি নামের একটা স্বেচ্ছাসেবী সংগঠন। তেওঁলোকৰ আবেদনের ভিত্তিত গোচরটির শুনানি লৈ আরক্ষীর বিরুদ্ধে তীব্র অসন্তুষ্টি প্রকাশ করে ন্যায়ালয়ে। প্রথমে চাওক এইখন তালিকা। তালিকাত থাকা 14 গৰাকী শিক্ষকে হাইস্কুলের দেউনা পার নহওতে পাইছিল চাকরি।
কোনোৱে যদি 15 বছৰ বয়সত পাইছে, আন কোনোৱে আকৌ 16 অথবা 17 বছৰ বয়সতে পাইছে শিক্ষকৰ পদত নিযুক্তি। তালিকাত থকা এই তথ্য মাত্ৰ আমগুৰি আৰু মেলুৱা শিক্ষা খণ্ডৰহে। অসমবাসীৰ বাবে আজিৰ এই দিনটো যিদৰে বিশেষ, ঠিক সেইদৰে তেজপুৰ তথা অবিভক্ত শোণিতপুৰবাসীৰ বাবেও আজিৰ দিনটো এক বিশেষ দিনৰূপে বিবেচিত হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 11,600 কোটি টকাৰে প্ৰকল্প উদ্বোধনৰ লগতে যি শিলান্যাস কৰিব, তাৰ ভিতৰত অন্যতম হৈছে তেজপুৰ দোলাবাৰীৰ পৰা জামুগুৰিলৈ 592 কোটি টকা ব্যয়েৰে চকীঘাট দলংসহ নিৰ্মাণ কৰা নতুন 4-লেনযুক্ত পথ। তাৰোপৰি বিশ্বনাথৰ পৰা গহপুৰলৈ 1,469 কোটি টকাৰে নিৰ্মাণ কৰা আনটো 4-লেনযুক্ত পথ। সেয়ে আজিৰ দিনটো এক বিশেষ দিনৰূপে বিবেচিত হোৱাৰ লগতে উৎফুল্লিত হৈছে তেজপুৰ তথা শোণিতপুৰ জিলাবাসী। সতীৰ্থ সাংবাদিক হেমন্ত কুমাৰ নাথে তেওঁলোকৰ অনুভৱ আমাক জনাব। আজি অসমবাসীৰ বাবে এটা বিশেষ দিন, কিয়নো আজিৰ এই দিনটোত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ বাবে 11,600 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰাৰ লগতে শিলান্যাস কৰিব। তেজপুৰ দোলাবাৰীৰ পৰা জামুগুৰিহাটলৈ 592 কোটি টকাৰে নিৰ্মাণ কৰা এই যি 4-লেনযুক্ত পথ, সেয়া শুভ উদ্বোধন কৰাৰ লগতে 1,459 কোটি টকা ব্যয়েৰে বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰলৈ যি নিৰ্মাণ কৰা হৈছে 4-লেনযুক্ত পথ, তাৰো শুভ উদ্বোধন কৰিব। আজিৰ এই বিশেষ দিনটোত শোণিতপুৰবাসী স্বাভাৱিকতে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে।